আগতে যেতিয়া সি পয়সা বিচাৰি মোৰ চলে আহে মই যেতিয়া পয়সা কেটা দিওঁ সি মোৰ ভৰিত ধৰি সেৱা কৰি যায় কই খুৰা আপোনাৰ এই সহায়ৰ কথা মই কেতিয়াও পাহৰিব নোৱাৰো কেইদিননো হ'ল পাহৰিলে মোৰ যে কি হৈছে নহয় চকু দুটাত কেৱল এখন মুখেই ভাহি থকা হৈছে কি কথা কয় এনকে আমাৰ পুলিচ ডিপাৰ্টমেণ্ট নচলেতো কাগজ পত্ৰ পুৰা প্ৰমাণ পাব লাগিব আচ্ছা তোক যে মই কৈছিলোঁ এনেকে পইচা তৈচা দি কিবা এটা ৰাস্তা উলিয়াব পাৰি নেকি তাৰমানে এখেতেই নেকি হয় কালি আহিম বুলি কৈছিলোঁ নহয় নাহিলে আকৌ বেয়াই পাব নেকি বোলো অকল দাদা অফিচত যাব ওলা নেকি এ ওলাইছো ৰ'ব এ নক'ব আৰু মুঠতে ভাত পানী বনাই অফিচলৈ ওলাই যোৱাটো যিমান কষ্টকৰ নহয় এ আপুনি বুজি নাপাব ঔৰা তুমি কি কথা কোৱা নলবাৰীৰ পৰা যেতিয়া মই গুৱাহাটী ট্ৰেঞ্চাৰ হৈ আহোঁ তেতিয়াৰ পৰা মই এইগিলাখান কামেই কৰি আছো আৰু মোক বুজাব আছো তুমি আপুনি ঠিকেই কৈছে আপোনাৰ উপায় নাই আপুনি কৰিবই লাগিব কিন্তু মোৰ উপায় আছে মাহঁতে খৰখেদা নকৰে কি কৰিম তেৰিকা মই কথাটো বুজি পাইছো তোমাৰ এই প্ৰব্লেমটো মোৰ বাহিৰে কাৰো চল্ভ কৰিব নোৱাৰে আপুনি চল্ভ কৰিব আপুনি কি চল্ভ কৰিব মোৰ প্ৰব্লেমটো আজিৰ ডেটত ইমান সৰু প্ৰব্লেম হৈ থকা নাই ঔৰা কালি যে পাতিছিলো পাহৰিলা নেকি কালি কি কথা পাতিছিলো তেৰি কি কথা ছোৱালীৰ কথা তুমি যে ফটো লৈ বেকছিলা অ মনত পৰিছে ছোৱালীৰ যে কিবা ফটো দেখুৱাৰ কথা কৈছিল অঁ একচুৱেলি কলিতাদা মোৰ ছোৱালীজনী অলৰেডি পচন্দ হৈছে মা দেউতাহঁতেও তাইক পচন্দ কৰিছে সেইকাৰণে আজি মা গৈছে কথা পাতিবলৈ চাওঁ চব যদি মিলি যায় এক মই বিয়া পাতিম অমুন তাৰমানে মোৰ ফটোখন তুমি এনে আনিব দিলা আমাৰ অচি চানৰ ভনীয়েক হয় অচি চাৰে কথাটো শুনিলে বৰ বেয়া পাব হা হয় নেকি দিয়ক এবাৰ চাই লওঁ নহ'লে ইজনী ছোৱালী যদি পচন্দ নহয় কিবা কাৰণত নহয় সাধাৰণতে হ'বই যদিহে কিবা কাৰণত নহয় তেতিয়াহ'লে এইক অপচনেল হিচাপে ৰাখি থ'ব পাৰি দিয়ক হুমুন হা তুমি একবাৰ চাই পেলাই হচি বুলি কৈ দিয়া তুমি আকৌ চিন্তা কৰিব নালাগে আমাৰ মানে অচি চাৰে দুখন পাঞ্জাব বডি ট্ৰাকত তোমাৰ যৌতুকৰ বস্তু ভৰাই থৈছিল এনি টাইম তুমি কেৱল এজ বুলি ক'লেই হ'ব হ'ব দিয়ক কিন্তু কি জানে কল দাদা জন্ম মৃত্যু বিবাহ সকলো ওপৰৰজনৰ ওপৰত হয়নে নহয় এটা কথা সোধোঁ এইগৰাকী মই পচন্দ কৰি থোৱা গৰাকীতকৈ বেছি ধুনীয়া নেকি মই সেইগিলাখান নাজানো তোমাৰ পচন্দো হ'ব লাগে মোৰ প্ৰমোশ্যনৰ কথা আছে ধৰা কল দাদা মানসিক বিকৃতি ঘটিছে নেকি কি ধেমালি কৰিব আহিছে মোক এই আইতাজনীক মই বিয়া পাতিম হা আপুনি কি ধেমালি কৰিব আহিছে কি সম্বন্ধ লৈ আহিছে আপুনি লাজ লগা নাই আপোনাৰ এনেকুৱা সম্বন্ধ লৈ আহিবলৈ আইতা তেতৰিকা শাসান ভতো নহয় হা সেইজনী মানুহ ঘৰৰ পৰা নিৰুদ্দেশ হৈছে বিচাৰিব কালি কোৱা আছে এখন ল এখন ল হমোন এখন ল এখন লওক হা এখন ল'ৰাৰ ফটো নে ছোৱালীৰ ফটো হমোন ছোৱালীৰে মানে মেডিকেলি ছোৱালী কিন্তু চব কাৰোবাৰ ল'ৰাৰ নিচিনা এর কারণে লড়া বিচরে আমার উচি সার হাহাকার করছে বড় টেনশন হে গতিকে একো চিন্তা করব নালাগে তুমি এস বুলি কই দিয়া তুই পাঞ্জাব বডি যৌতু হে আর তার লগত কেস পুষাও দিব কলিতাদা আপুনি মোক ইমান শত্রু বুলি ভাবেনে হ্যাঁ জানি বুঝি ইমান এটা বিপদৰ মাজলে আপুনি মোক ঠেলি দিছে বহুত বেয়া পাইছো আপোনাক নহয় হে মোৰ প্ৰমোশনৰ কথা আছে অঁ আপোনাক প্ৰমোশন দিয়াই ৰাজপাটত তুলি মই নিজে শ্বহীদ হৈ যাওঁ কাম নাই আৰু যাওক আপুনি মোৰ অফিচত যাব লাগে যাওক যাওক আৰু এটা কথা মাথাৰ পৰা মোৰ এই ছোৱালী টেনশ্যনটো আপুনি একেবাৰে গুচাই দিয়ক এটা কথা ভাবি লওক যে মোৰ ছোৱালী ঠিক হৈ গ'ল চাব নেকি ফটো নেদেখুৱাওঁ একেবাৰে সময়ত চাই ল'ব এতিয়া যাওক হতাশ কৰি দিলে কি যে মানে মানুহ নহয় মানে এখেতেই নেকি হয় কালি আহিম বুলি কৈছিলোঁ নহয় নাহিলে আকৌ বেয়াই পাব নেকি বোলো বৰ ভাল পালোঁ আহিলেই যে
ক্ষমা কৰি দিবা প্ৰতিভা, মতা মানুহটো থাকোঁতে তোমাক কাম কৰিবলৈ পঠাইছো মই, নিজকে অকৰ্মণ্য কৰ্মণ্য যেন লাগিছে। নাই, আজিৰ পৰা তোমাক মই কাম কৰিবলৈ নিদিওঁ, কেতিয়াও নিদিওঁ, কেতিয়াও নিদিওঁ। মই কাম কৰিম, মই কষ্ট কৰিম, আজিৰ পৰা যিকোনো কাম কৰিম মই, দৰকাৰ হ'লে মই মোৰ তেজ বিক্ৰী কৰিম, তেজ বিক্ৰী কৰিম প্ৰতিভা। আপুনি মোৰ মনৰ কথা কি বুজি পাব? এই প্ৰকাণ্ড ঘৰডালত অকলে অকলে আছো, ইমান উৰুঙা উৰুঙা লাগে নহয়। এৰি ব্ৰহ্ম আৰু ল'ৰা ছোৱালী নোহোৱাকে এদিন ঘৰত অকলে থাকি চাবচোন, বলিয়া হৈ যাব। যদি বৰাণী নথকাৰ কাৰণে মই ইমানেই ভাল পালোহেঁতেন, হাতে ভৰিয়ে ধৰি মাতি নাথাকিলোহেঁতেন, ইটোৰ পিছত সিটো ফোন কৰি নাথাকিলোহেঁতেন। সেইকাৰণে কৈছো তই একেবাৰে ফাইনেল কৰি দিলি। ৰাম, কি ফাইনেল কৰা কথা কৈছে হে? ঐ বৰা, তই মোৰ পেৰে লুকাই লাভ নাই, তই বহুত বেয়া কাম কৰিছা। হেৰি বৰমণি, এনেই মাথাডাল গৰম হৈ আছে, আৰু উল্টা পুল্টা কথা কৈ আৰু গৰম নকৰিব। যি কথা ক'বলগীয়া আছে চিধা চিধি কওক, মই অফিচলৈ যাব লাগে, দেৰি হৈছে। ঐ, তই যে উকিলক লগ ধৰিছা, মই কি গম নোপোৱাকে আছোঁ বুলি তই ভাবিছা নেকি? উকিলক? অঁ, মই উকিলক লগ কৰিছোঁ, মই উকিল। ৰ'ব, মই যে উকিলক লগ কৰিছোঁ, আপোনাক কোনে ক'লে? এতিয়া ধৰা পৰি গেলি নহয়। ঐ, তই ডাইভৰ্চ দি কিন্তু শান্তি নাপাবি, এই বয়সত বিয়া পতা মানুহ কাইও শান্তি নাপায়। মই ডিভৰ্চৰ কাৰণে উকিলক লগ কৰা নাই নহয়, বেলেগ এটা কথাৰ কাৰণে লগ কৰিছোঁ। তই মিছা কথা কৈছা, তোর উকিলের লগত কি কথা থাকিব পারে? হ্যাঁ, বিশ্বাস কর, সেই কাকতে ঘর যে মানুহাল থাকে সেই শিল্পীজন, তেওঁলোক এটা ডাঙর সমস্যাত পড়িছে, কেনেবাকে উদ্ধার করব পারি নেকি? উকিলের লগত কথা পাতিবলৈ গৈছিল। আর শুনক, এই বরানি কথা মোর আগত নকব দেই, আহিলে আহিব, নাহিলে না। ও, মানুহটোৱে মোক কিবা কাম করার কথা কৈছিল, সেই ঘরত কাম করা মানুহ লাগে বুলি। এরা মানুহাল বহুত সমস্যাত পড়িছে হে, তাকে উদ্ধার করব পৰা হলে বৰ ভাল কথা আছে। বাৰু হ'ব দিয়ক, মোৰ অফিচলৈ দেৰি হৈছে, মই যাওঁ। হেৰি বৰমণি, এই বৰাণীৰ কথাত চিন্তা কৰাৰ লগে লগে এই বৰা কথাও অলপমান চিন্তা কৰিবচোন। তই কি কথা ক'ব খুজিছা? নাই নাই, বেলেগ চিন্তা কৰা নাই। হেৰি বৰমণি, চাহ একাপ, ভাত এসাঁজ পাৰিলে খাবলৈ মাতিব। বিয়া কৰিও ঘৈণীয়েক থাকিও বৰলা হোৱা মানুহ, বুজি পাইছে নহয়, দুখ নালাগে। আহোঁ দিয়ক, দেৰি হৈছে। তাৰোপৰি আকৌ পাত্ৰ বাবুৱে আপোনাৰ কথা কি বুলি লগাইছে? অ' বৰ ডাঙৰ কথা হ'ব দেই, যেনে তেনে বিয়াখন পাতিম বুলি ছোৱালীজনী ঠিক কৰি লৈছিলে, এতিয়া যদি আৰু চাকৰি টনা আজোৰা হয় মই মৰি যোৱাই ভাল বুজি। তাৰমানে আপুনি মই কাম কৰাটো নিবিচাৰে, মই ওলাই গৈ দুপইচা অৰ্জন কৰোঁ আপুনি ভাল নাপায়? নহয় অ, এটা সন্মানীয় কাম কৰাটোত কোনে বেয়া পাব, কিন্তু লোকৰ ঘৰত কাম কৰিবলৈ গ'লে কি সন্মান আছে? ক'তনো দেৰি কৰিলো হে, আহিছোঁচোন, বিৰাট চিন্তা এটাত আছো বুজিছে, তাৰমানে ঘৰৰ পৰা একদম ওলাই আহোঁ নাহোকে ওলাই আহিছোঁ, এতিয়ালৈকে খবৰ অহা নাই যে।
কেতিয়াবা আপুনি কিন্তু বিপদত পৰিব দেই। কালি ওপৰৰ অফিচাৰ আহিছিল, আপোনাক কিন্তু লগ নাপালে। হা? ওপৰৰ অফিচাৰ মানে দত্ত ছাৰ নেকি? নহয়, তাতকৈ তলৰজন। নাম লিখি থৈ গৈছে আৰু কালি যোন যোন অফিচলৈ অহা নাই তেখেতসকলৰ নামো লৈ গৈছে। পাত্ৰবাবু তেওঁ আছিল? ৱা, সেইজন সেইজন টেঙৰ বস্তু। কোন কেতিয়া কলৈ আহে চব খবৰ ৰাখে তেওঁ। একেবাৰে তাল মিলাই চলি থাকে। আপোনাৰ কথা কিন্তু বহুত লগাই পঠিয়াইছে দেই। কি? মোৰ কথা? কি লগাইছে? কি লগাইছে নাজানো, কিন্তু তিলটোকে যে তালটো কৰিব, ৰৌটোকে যে ঢৌটো কৰিব, সেইটো খাটাং। তেৰি মই একোৱে নাজানো নহয়। মই মানে বেলেগ টেনচন এটাত আছো, বুজিছে? টেনচনৰ কাৰণে আপুনি অফিচৰ কামত মন নিদিয়াকৈ নাথাকিব। আহকচোন, তামোল এখন খাই লওঁ। আহক আহক। তাৰমানে কি হ'ল, মই একচুৱেলি এইবিলাক কথা বাদ দিয়ক। আপুনি কাহানিবা খুব বিপদত পৰিব, তাহলে নতুনকে আহিছেতো। এতিয়া আমি অফিচৰ পুৰণা মানুহ, আমাৰ অফিচত ক'ত কি হৈ থাকে এইবিলাক কথা আগতীয়াকৈ গম পাই থাকোঁ। হেৰি, বিপদ মানে চাকৰিটো যাব? চাকৰিটো যাব নালাগে, কিন্তু আপোনাৰ পোষ্টটো এতিয়ালৈকে পাৰ্মানেণ্ট হোৱা নাই নহয়। তাৰ উপৰি আকৌ পাত্ৰবাবুৱে আপোনাৰ কথা কি বুলি লগাইছে? অ', বৰ ডাঙৰ কথা হ'ব দেই। যেনে তেনে বিয়াখন পাতিম বুলি ছোৱালীজনী ঠিক কৰি লৈছিলোঁ, এতিয়া যদি আৰু চাকৰি টনা আজোৰা হয় মই মৰি যোৱাই ভাল, বুজিছে? আপুনি কিন্তু মোৰ চাকৰিৰ গুৰু, কিবা এটা কৰিব লাগিব আপুনি। এই হ'ব হ'ব, চব ঠিক হৈ যাব, আপুনি একো চিন্তা কৰিব নালাগে। আপোনাৰ লগত মোৰ কিবা এটা ভাল মিল আছে হে, মানে আপুনি মোক যে সেই ফৰ্থ গ্ৰেড এমপ্লয় বুলি নাভাবে। অফিচৰ বাকীসকলে আকৌ মোক সেই ঐ তই এই বুলিহে মাতে। আপোনাক মই তেনেকৈ কেতিয়াও ভবা নাই। মুঠতে প্লিজ কৈছোঁ, আপুনি কিবা এটা কৰি দিব আৰু, মই একোৱেই নাজানো নহয়। আপুনি একো চিন্তা কৰিব নালাগে, মই চব ঠিক ঠাক কৰি দিম। খালি আপুনি এতিয়া সোনকালে অফিচলৈ যাওক, নহ'লে আজি কেনেবাকৈ দেৰি কৰিছে বুলি গম পালে আপোনাৰ কিন্তু বিপদ আছে আকৌ। হয় দিয়ক, যাওঁ। ভগৱানে একো খেলি মেলি নকৰিলে। হ'ব হ'ব, যাওক। হেৰি, চোন অকণ দিয়কচোন। হেৰি, কিবা এটা ভয় লাগি গৈছে হে, ব'লক আপুনিও লগতে। দেখা নাই, কিবা এটা খেলি মেলি হৈ গ'লে কি হ'ব, ব'লক আহকচোন। আহক আহক। তুমি কেতিয়া আহিলা? মই এইমাত্ৰ আহি বহিছোঁ। আপুনি ইমান কৰুণ সুৰ বজাইছে যে। সুখৰ সুৰ বজাবলৈ আনন্দৰ পৰিৱেশেই নাই, আৰু এই কৰুণ সুৰটো মই নিজে বজোৱা নাই, আপোনা আপুনিয়ে ওলাই আহিছে। বাদ দিয়া, কোৱাচোন, কিবা অসুবিধা পাইছা নেকি, কিবা দিগদাৰ পাইছা? দিগদাৰ তেনেকৈ একো পোৱা নাই, কিন্তু মানুহটো যেন গাতেই লাগি থাকিব। মই যেন কাম কৰা মানুহ নহয়, আলহীহে। সেইকাৰণেতো তোমাক কাম কৰিবলৈ যাবলৈ মানা কৰিছিলোঁ। নাই, যাম, পইচাৰ বহুত প্ৰয়োজন। আজি 500 টকা দিছে কাইলৈৰ বাবে এডভান্স। তুমি ইমানখিনি অসুবিধা পোৱাৰ পাছতো কালিলৈ আকৌ যাবা? এতিয়ালৈকে সীমা পাৰ হৈ যোৱা নাই, আজি এডভান্স লৈ আহিছোঁ, গতিকে কাইলৈ নগ'লে বৰ বেয়া কথা হ'ব। কি হ'ল, এনেকৈ চাইছে যে? মোৰ ওপৰত কিবা সন্দেহ হৈছে নেকি? নাই নাই, সন্দেহ হোৱা নাই। তুমি অসুবিধা পালে, কষ্ট পালে মোৰ বৰ বেয়া লাগে। জীৱনৰ বহু দুৰ্দিনৰ সময়ত তুমি মোৰ কাষত আছা, গতিকে এতিয়া এই বয়সত তোমাক সন্দেহ কৰি অপমান কৰিব খোজা নাই। হেৰা, নালাগে দিয়া যাব, তোমাক কামলৈ পঠিয়াই মই বিবেক দংশনত ভুগিব নোৱাৰোঁ। তাৰমানে আপুনি মই কাম কৰাটো নিবিচাৰে? মই ওলাই গৈ দুপইচা অৰ্জন কৰোঁ, আপুনি ভাল নাপায়? নহয় অ', এটা সন্মানীয় কাম কৰাটোত কোনে বেয়া পাব, কিন্তু লোকৰ ঘৰত কাম কৰিবলৈ গ'লে কি সন্মান আছে? মইনো কি অসন্মানজনক কাম কৰিলোঁ? মইতো চোৰ ডকাইত কৰিবলৈ যোৱা নাই, কোনো ব্যৱসায় কৰিবলৈ যোৱা নাই, অকণমান শাৰীৰিক কষ্টৰ যোগেদি দুপইচা অৰ্জন কৰিবলৈ গৈছোঁ। সেইবোৰ চিন্তা বাদ দিয়ক, যিমানে চিন্তা কৰিব সিমানে কষ্ট পাব। এয়া 500 টকা লওক, বজাৰ কৰি আনকগৈ, আৰু যিকেইটা ৰয় সাঁচিব লাগিব। মই বুজিছোঁ, চিন্তা নকৰিব, আপোনাৰ পুৰুষত্বত আঘাত হনা কাম মই কেতিয়াও নকৰোঁ, সেইকণ অন্ততঃ বিশ্বাস ৰাখক। এতিয়া বয়সো হ'ল নহয়, বহি থাকিব নালাগে, যাওঁ।
তাত মই একো এটা খোৱাই নাই, ভোক লাগিছে। একো নিদিলে নেকি খাবলৈ? ভাত খাব নেকি সুধিছিলে, মইহে নাখালো, চাহ একাপ খালো। আপোনাক ইয়াত ভোকত ৰাখি মই তাত খাই আহিব নোৱাৰো নহয়। কি হ'ল, যাওক, ভোক লাগিছে নহয়। কলিতা পুলিছে পুলিছে এনেকৈ খেদিলে ভয়ে লাগে নহয়। মই বোলো আকৌ কিবা অপৰাধেই কৰিলো নেকি? পিছে খবৰ কি? আৰে আপোনাৰ লগত মোৰ এটা জৰুৰী কথা আছে হে, মানে টপ চিক্ৰেট। টপ চিক্ৰেট যদি মোক কিয় ক'ব লাগে? এ নহয় হে, আপোনালোকে যে মোক খবৰ ৰাখি দিছিল কিবা ভাগিৰ মানুহ। ভাগি? কোন ভাগি হে? তেতেৰিকা কাকতিদা ভাড়াঘৰৰ মানুহ কথা কৈছো হে। হেৰি কলিতা, ভাগিৰ নহয়, কাকতিৰো নহয়, মোৰো নহয়, মানৱীয়তাৰ খাতিৰত এইখিনি সহায় কৰিছো। মানুহাল বৰ সহজ কৰিলে হে। হেৰি, আপোনালোকৰ যেনেকৈ খবৰ লৈ থাকে, আপোনালোকৰ কিবা ভাগিৰ মানুহ নেকি? ৰ'ব, এৰেষ্টৰ লিষ্টত দহতীয়াৰ নামো ওলাইছে নেকি? আজি ফাইনাল, যিমান মানুহ ডুপ্লিকেট কাগজ ওলাইছে চব বুকে ধৰিব, আজি ৰাতি চবুকে উঠাব। তাৰমানে দহতীয়াকো এৰেষ্ট কৰিব? কাগজ যদি সেইটোৰ ওচৰত ডুপ্লিকেট বনাইছে তেওঁ ৰেহাই নাপায়। মই চব ইনফৰ্মেশ্যন লৈ আহিছো। ডাঙৰ ডাঙৰ মানুহবোৰকো ধৰিব নেকি? চবে কাৱে হাৰি নাযায়। ৰ'ব, আপুনি যাব নেকি অপাৰেশ্যনত? মোক মাতছি, মই বোলে মই নৰিম, মই মানে ৰাতি টুপনি খতি কৰিব নোৱাৰো। কিবা বোলে স্পেচিয়েল ফৰ্চ নামাব, একেলগে বহুত জেগাত অপাৰেশ্যন কৰিব। অ', তাৰমানে ভাবি থকাটোৱেই হ'ল। বৰ বেয়া কথা হ'ল দেই। কি কৰিব, উপায় নাই। অলপ যদি পইচা খৰচ কৰিব পাৰিলা হয়, কিবা এটা কৰিব পৰা গেলা হয়। এতিয়াও যদি তেওঁ অলপ টকা পইচা খৰচ কৰিব পাৰে, তেতিয়াহ'লে মৌচি ছাৰৰ লগত কথা পাতি কিবা এটা কৰিব পাৰোঁ। পইচা দিব পৰা মানুহ নহয় নহয়। হ'ব দিয়ক, উপায়টো নাই, মানুহজনক খবৰ দিব লাগিব। বলক, আজি ৰাতি তামাম ৰেট চলিব, 10 গাড়ী অলৰেডি ৰেডি কৰি থৈছে। আপুনি কিন্তু কথাটো কাকো নুসুধক, একদম টপ চিক্ৰেট, মই বিশ্বাস কৰি আপোনাক কথাটো কৈছোঁ। নকওঁ নকওঁ, কিয় ক'ম, আহক। কমৰ বদন আমাৰ অৱচন, ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ। আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, মিন্ট্ৰা, দ্য ৰোড ষ্টাৰ, ইণ্ডিগো পেইণ্টছ, ডট প্ৰুফ এণ্ড ৱাটাৰ প্ৰুফ, হকিন্স, নাইল শ্বেম্পু, ৰূপা ফ্ৰণ্ট লাইন, ইয়ে আৰাম কা মামলা হে। অব পাইয়ে 25 ৰুপিজ কা টুথব্ৰাছ মুফ্ত, 65 ৰুপিজ কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ, টোৰিটছ, ডাইনাশোক, SBI লাইফ, পালস ক্যান্ডি, লিয়া আগরবত্তি, ইউনিবিক কুকিজ, ট্রাই নিউ বেস্ট এভার কমপ্লান ফর টুয়াইস এক্স গ্রোথ, হোন্ডা সিভি সাইন, ইন্ডিকা কেশ কালা, CT 100 সেলফ স্টার, উইঙ্কিস, দ্য কিক স্পেশালিস্ট, TVS জুপিটার, সাইকেল আগরবত্তি, কুইকার রোডস, ফুয়েল ফর দ্য রিয়েল ফিট, অফিসার চয়েস, নেসলে ম্যাগি, এয়ারটেল পোস্টপেড প্রমিস, আর কালাহিত।